É, Salco. É, mó aí, pai, isso. É. Uma é essa, Eduardo, mas aí, uma é essa. Hã? É, Iapa. Opa. Luca é assim. Qual Luca é assim? Que tu limpi o moto, Quem limpi o é que é moto. Luca é assim? Hã? É, Iapa é essa. Hã? Lasna, pai, é bonito. Lasna, pai. Dizia que o boi, o Josué ali, Danilo, agora dentro, que é uma essa aqui, olha, lasna, pai. Tu lasna, lagana, é? চাকৰিয়াল জীৱন থানবান হল সুখৰ সংসাৰ হয় চৰকাৰী চাকৰি লাভ কৰিয়ে স্বামীলৈ পিঠি দিলে এগৰাকী মহিলাৰ বিৰুদ্ধে উত্থাপন হৈছে এই অভিযোগ এইখন অসমতে সংঘটিত হৈছে এনে এক ঘটনা স্পটনীৰ প্ৰবঞ্চনাৰ বলি হল নগাঁৱৰ উৰিয়া গাঁৱৰ এজন যুৱক এই যুৱকজনৰ নাম হৈছে জ্যোতিষ্ময় কাকতি আজিৰ পৰা 4 বছৰ পূৰ্বে প্ৰেম পাহত আবদ্ধ হৈছিল যুৱতীগৰাকীৰ সৈতে এজন যুৱক জ্যোতিষ্ময় কাকতি নগাঁৱৰ দক্ষিণ পাটৰ যুৱতীৰ সৈতে প্ৰেম পাহত আবদ্ধ হৈ 4 বছৰ পূৰ্বে বিবাহ পাহত আবদ্ধ হৈছিল এয়া চাওক এয়া মই আহি পাইছোঁ এয়া সোমাই আছে দুৱাৰ মাৰি সোমাই আছে হা হেই আপা লুকাই আছিল সিটো লিম্পি ৰুমত শেহতীয়াকৈ পত্নীয়ে লাভ কৰিলে জলসম্পদ বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী পত্নীয়ে চাকৰি পোৱাৰ পূৰ্বলৈকে অটো চলাই পৰিয়াল পোহপাল দিছিল অটো চলাই পত্নী আৰু পিতৃ মাতৃৰ ভৰণ পোষণৰ দায়িত্ব লৈছিল জ্যোতিষ্ময় কাকতিয়ে কিন্তু চৰকাৰী চাকৰি লাভ কৰাৰ লগে লগে যেন জ্যোতিষ্ময়ৰ সকলো সপোনত আউল লাগিল সকলো সপোন থানবান হৈ পৰিল মোৰ পৰিয়ালটোক হওক তাইক হওক বহুত কষ্টকৈ মাৰি গৈছোঁ তাইহঁতক তাইক দুখ দিয়া নাছিলোঁ কিন্তু তাই যে মোক এইটো কাম কৰিব মই ভবা নাছিলোঁ 4 বছৰে তাই যদি ইমান দুখ পাইছে বুলি কৈছে মোক যদি পাইছে তেনেহ'লে আগতেই গুচি যাব লাগিছিল এতিয়া যে চাকৰি পোৱাৰ পিছত এনেকুৱা কৰিলে কিয় লাজ নাপায় যিহে ক বয়সৰ ছোৱালী এজনীৰ লগত এনেকৈ সোমাই থাকিবলৈ লাজ নাপায় তোৰ লাজ লগা নাই কৰ্মসূত্ৰে অকলেই বৰপেটাত বাস কৰা পত্নীয়ে সময় বাগৰাৰ লগে লগেই আনকি জ্যোতিষ্ময়ে ফোন কৰিলেও তিৰস্কাৰ কৰিবলৈ আৰম্ভ কৰিলে আনকি বৰপেটাত যাবলৈ বাধা প্ৰদান কৰে জ্যোতিষ্ময়ক অৱশেষত জ্যোতিষ্ময়ে এদিন গোপনে গৈ ওলাল গৈ পত্নীৰ ভাড়াঘৰত কিন্তু ভাড়াঘৰত গৈয়ে এনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'ল জ্যোতিষ্ময় যে পত্নীৰ ভাড়াঘৰত আৱিষ্কাৰ কৰিলে এজন সন্দেহজনক লোকক মাজতে অলপ মেছেজ পালোঁ মেছেজ পাই পেলাই মই অকণ সন্দেহ হেৰি হ'ল তাৰপিছত মই ফোন কৰোঁ ফোন ৰিচিভ নকৰে মেছেজ কৰিলে ভালকৈ ৰিপ্লাই নিদিয়ে আগৰ মানে যেনেকৈ দিছিল তেনেকৈ নিদিয়ে তাৰ মই গৈ ওলালোগৈ বৰপেটা ওলোৱাৰ পিছত মই আপোনাৰ সোমাইছোঁ সোমাই যাওঁতে মই কৰ্ণিং বেলটো দবাই পেলাই সোমাইছোঁ দুৱাৰ এখন খোলোঁতে 3 মিনিটমান লাগিছে সোমাই পেলাই তাৰপিছত মোক কৈছে খুলিয়ে কৈছে তই কেলৈ আহিলি আপোনাৰ 100 বাৰমানৰ ওপৰত কৈছে মই তাৰপিছত দেখিলোঁ যে ইটো ৰুমত দুৱাৰ চোৱাৰ মাৰি মানুহ এটা সোমাই আছে তেওঁৰ অফিচৰে বৰবাবু শৰৎ পাঠক তাত সোমাই আছে সোমাই ওলাই আহি পেলাই চকীখনত বহিছে বহোঁতেই মই এই ভিডিঅ'খিনি কৰিছোঁ কেৱল ইমানেই নহয় আনকি পত্নীয়ে জ্যোতিষ্ময়ৰ বিৰুদ্ধে নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰি জেললৈ প্ৰেৰণ কৰাৰো ভাবুকি দি আহিছে আৰু ইয়াতেই এতিয়া উপায়ন্তৰ হৈ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী জ্যোতিষ্ময় কাকতি কিন্তু তাৰ বিপৰীতে যুৱতীগৰাকীৰ পৰিয়ালে জ্যোতিষ্ময়ৰ এই অভিযোগ উত্থাপন কৰি জ্যোতিষ্ময়ৰ বিৰুদ্ধেহে পত্নীক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰি গোচৰ ৰুজু কৰিছে আৰক্ষী থানাত এতিয়া উপায়ন্তৰ হৈ দিগ বিদিগ হৈ পৰিছে এইগৰাকী জ্যোতিষ্ময় কাকতি নামৰ যুৱক এয়া চাওক এয়া মই আহি পাইছোঁ এয়া সোমাই আছে দুৱাৰ মাৰি সোমাই আছে হা হেই আপা লুকাই আছিল সিটো লিম্পি ৰুমত ইয়াতে আছে হা লাজ নাপায় আপুনি লাজ নাপায় যিহে ক বয়সৰ ছোৱালী এজনীৰ লগত এনেকৈ সোমাই থাকিবলৈ লাজ নাপায় তোৰ লাজ লগা নাই